চিকিৎসকৰ গাফিলতিৰ বাবে দৃষ্টিশক্তি নোহোৱা হ'ল বোকাজানৰ এটি কণমানিৰ। বোকাজান নগৰৰ দুমুখীয়াৰ নিবাসী শংকৰ সিং আৰু অলকা দাসৰ একমাত্ৰ পুত্ৰ সন্তান ভাৰ্গৱৰ চিকিৎসাৰ ক্ষেত্ৰত হোৱা গাফিলতিৰ বাবে দিক বিদিক হেৰুৱাইছে দৰিদ্ৰ পৰিয়ালটোৱে। যোৱা ফেব্ৰুৱাৰী মাহত তীব্ৰ মূৰৰ বিষত ভোগা কণমানি ভাৰ্গৱক প্ৰথমে অভিভাৱকে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ নিছিল যদিও প্ৰাথমিক চিকিৎসা আৰু স্বাস্থ্যৰ পৰীক্ষা নিৰীক্ষা কৰাৰ অন্তত উন্নত চিকিৎসাৰ বাবে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰে। যোৱা 25 ফেব্ৰুৱাৰীত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত কণমানি ভাৰ্গৱৰ মগজুৰ অস্ত্ৰোপচাৰ হোৱাৰ পাছত ভাৰ্গৱে হেৰুৱাইছে দৃষ্টিশক্তি। পখিলা খেদা বয়সত দৃষ্টিশক্তি হেৰুৱা এই কণমানিটোৰ আছে অদম্য হেঁপাহ। 3 হাজিৰা কৰি ঘৰখন চলোৱা পিতৃ মাতৃয়ে এতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক পুত্ৰৰ দৃষ্টিশক্তি ঘূৰাই অনাত উন্নত চিকিৎসাৰ ক্ষেত্ৰত সহায়ৰ বাবে কাতৰ আহ্বান জনাইছে। আমি প্ৰথমতে বমি হৈছিলে, বমি হোৱাৰ পিছত আমি যোৰহাট গৈছিলোঁ। যোৰহাট চি টি স্কেন কৰাৰ পিছত ডাক্তৰে কৈছিলে যে ব্ৰেইনত পানী হৈছে। তাৰপিছত তাতে হেৰি অপাৰেশ্যন কৰাৰ চিষ্টেম নাই। তাৰপিছত আমাক তাৰ পৰা ৰেফাৰ কৰিছে গুৱাহাটী ভাঙৰ মেডিকেল কলেজত। তাৰপিছত আমি গুৱাহাটী ভাঙৰ মেডিকেলত গৈছোঁ। যোৱাৰ পিছত সেইটো সেই যোৰহাটৰ ৰিপৰ্টটো চাই পেলাই ইয়াতে মানে অপাৰেশ্যন কৰিছে, সেইটো ব্ৰেইন অপাৰেশ্যন কৰিছিলে, ব্ৰেইনত বোলে পানী হৈছিল। তাৰপিছত হেৰি 25 তাৰিখে আমি 23 তাৰিখে গৈছোঁ যোৰহাট এই গুৱাহাটী। 24 তাৰিখে অপাৰেশ্যন হোৱাৰ কথা আছিলে, 24 তাৰিখেতো আমি বস্তুবিলাক আনিবলৈ নোৱাৰিলোঁ। 25 তাৰিখে অপাৰেশ্যন হৈছে, 25 তাৰিখে অপাৰেশ্যন হৈছে, 25, 26, 27 তাৰিখৰ পৰা সি নেদেখা হৈ গৈছে। আমি গৈছিলোঁ, আমি হেৰি অভিজিত কি বা শৰ্মা আছিলে জনাইছিলোঁ। প্ৰিন্সিপালে কৈছে তোমালোকে যোৱা, মই আহি আছোঁ, এতিয়ালৈ খবৰেই নাই। তাৰপিছত আমাৰতো ই অপাৰেশ্যন হোৱাৰ পিছত 3 দিন পিছতে আমাক ৰিলিজ দিয়ে যোনে অপাৰেশ্যন কৰিছে। এই অপাৰেশ্যন হেৰি ডাক্তৰৰ নাম আছিলে মানুহ বৰা। এতিয়াতো 25 তাৰিখে 27 তাৰিখৰ পৰা নেদেখা হৈছে, এই ফেব্ৰুৱাৰী 27 তাৰিখে 27 তাৰিখৰ পৰা নেদেখা হৈছে, এতিয়াতো নেদেখাই আৰু। চবেইতো এনেকুৱা বুলি কৈ আছে যে এইটো কিবা এটা ভুল হৈছে বুলি কৈছে। এতিয়া বৰ্তমান 7 বছৰ চলি আছে। এতিয়া আমি বিচাৰিছো ছাৰ, যেন মোৰ ল'ৰাটোক মুখ্যমন্ত্ৰী হেমন্ত ছাৰে যেন চিকিৎসাৰ ওপৰত কিবা সাহাৰ্য কৰে, এইখিনি মই আশা কৰি আছো। আৰু ল'ৰাটো যেন মই সুস্থ কৰি ডাঙৰ নিচিনা যেন দেখা পাব দিয়ে, এইখিনি মই আশা কৰি আছো। ল'ৰাটোৰ অসুবিধা হৈছে, মানে বহুত অসুবিধা হৈছে আৰু, নিজে খোজকাঢ়ি বাহিৰত যাব নোৱাৰে, খোৱা বোৱা কৰিব নোৱাৰে, ইভাগে খেলিব খুজিলে খেলিব নোৱাৰে, পঢ়িব খোজে পঢ়িব খুজিলে, নিজৰ নামটো লিখিব খোজে লিখিব খুজিলে, নিজৰ নামটো লিখিলে মানে ৰাইট চাইড নাযায় বেক চাইডে যায়। মোক মা পঢ়োৱাই দিয়া, মই কেনেকে পঢ়োৱাম আৰু এই ল'ৰাটো? আগতেতো চববিলাক জানিয়ে, LKG UKG পঢ়িলে, এইবাৰ 1 ক্লাছ হলে হয়, 1 ক্লাছ হলেও মানে এতিয়াও মানে তাৰ স্মৃতি শক্তি ঠিকেই আছে আৰু, পাহৰা নাই। যদি আমাৰ হিমন্ত বিশ্ব ছাৰে যদি এই ল'ৰাটো যদি চিকিৎসাটো ঠিক কৰি দিয়ে, চকুটো যাতে আগৰ দৰে যাতে দেখা পা কৰি দিয়ে, কিবা সাহাৰ্য কৰে যাতে, এইখিনি মই ছাৰৰ ওচৰত মানে কাতৰ অনুৰোধ জনাইছো। News 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।